দুই ভুয়ো চিকিৎসক আটক কাছারে এবার বরখোলা এবং জিরিখাট বাজার থেকে আটক করা হয়েছে নিহার হোসেন মাঝার ভুইয়া এবং রাধেশ্যাম রবিদাস নামের দুই ভুয়ো চিকিৎসককে বরখোলা বেমাথার সানিয়া ড্রাগস নামের ফার্মাসি থেকে নিহার হোসেনকে এবং জিরিঘাট বাজার থেকে রাধেশ্যাম রবিদাসকে আটক করছে পুলিশ একের পর এক ভুয়ো ডাক্তার আটকের ঘটনায় গোটা বরাকে চাঞ্চল্য দেখা দিয়েছে আজি সাংবাদিক এই বেপাৰী বিস্তাৰিত চিনিয়ৰ পুলিচ চুপাৰ মাহাত বিৰুদ্ধে আমাৰ যি অভিযান আছে সেই অভিযান অব্যাহত আছে আৰু আজি যোৱা নিশা আমি দুটা অভিযান চলাইছিলোঁ আৰু এই অভিযান কালত আমি দুজনকৈ ব্যক্তিক আমি ভুৱা চিকিৎসকক আমি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'লোঁ দুয়োজন ব্যক্তি বেলেগ বেলেগ স্থানত তেওঁলোকে নিজৰ তেওঁলোকৰ নিজৰ এজন কোৱালিফাই বা ডিগ্ৰীধাৰী ডক্টৰ হিচাপে তেওঁলোকে তেওঁ চিকিৎসা সেৱা আগবঢ়াই আছিলে তাৰে এজনৰ নাম হ'ল নিহাৰ হুছেইন ব মাজৰ ভূঞা তেওঁ পঁয়ত্ৰিছ বছৰ বয়স তেওঁৰ পিতৃৰ নাম হ'ল নৱুদিন মাজৰ ভূঞা বৰখোলা পাৰ্ট কো তেখেতক যেতিয়া আমি সোধ পোছ কৰোঁ তেখেতক দেখিছোঁ তেওঁ এম বি বি এছৰটো চাৰ্টিফিকেট হেৰি কাগজ তেওঁ আছে পেড আছে তাৰ লগতে তেওঁ এম ডি আৰু ডি এম এ বুলি এইকেইটা তেওঁ পেডত তেওঁ লিখি তেওঁ ভুৱা চিকিৎসা চলাই আছিলে আৰু সৰ্বসাধাৰণ ৰোগীক তেওঁ আৰ্থিকভাৱে শোষণ কৰি আছিলে আৰু তেওঁৰ যিটো ফাৰ্মাচী আছিলে সেই ফাৰ্মাচীটোৰ নাম হ'ল বিলচান ড্ৰাগছ আৰু এটা আছিলে চানিয়া ড্ৰাগছ এই দুয়োটা ড্ৰাগছৰ মানে যিটো ফাৰ্মাচী খুলি তেওঁ তাতে নিজৰ চেম্বাৰ খুলি তাত তেওঁ চিকিৎসা সেৱা চিকিৎসা আগবঢ়াই আছিলে আৰু দ্বিতীয়জন ব্যক্তি হ'ল ৰাধেশ্যাম ৰবিদাস তেওঁবোৰ হ'ল জিৰিঘাট বজাৰ জিৰিঘাট তাত তেওঁ থাকি তেওঁ নিজকে এজন ডিগ্ৰীধাৰী এম বি বি এছ ডাক্তৰ হিচাপে তেওঁ চিকিৎসা সেৱা আগবঢ়াই আছিলে আৰু আমি যেতিয়া গোটেই বিষয়টো অনুসন্ধান কৰোঁ অধিন কালত দেখা গ'ল যে দুয়োজন ব্যক্তিয়ে তেওঁলোকৰ ভুৱা ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ ভুৱা তেওঁলোকৰ পেট আৰু ভুৱা তেওঁলোকৰ চিম্বল এইবিলাক লগাই তেওঁলোকে সেই স্থানীয় ৰাইজক আৰু দুৰ্গত লোকক তেওঁ চিকিৎসা সেৱা আগবঢ়াই আগবঢ়োৱাৰ নামত আৰ্থিকভাৱে শোষণ কৰি আছিলে আৰু দুয়োজনকে সোধ পোছ কৰোঁতে মই নিজেও সোধ পোছ কৰিছোঁ আৰু দুইজনকে সোধ পোছ কৰোঁতে তেওঁলোকে সেই কথা স্বীকাৰ কৰিছে আৰু তেওঁলোকে যিবিলাক ৰোগীক লৈ চিকিৎসা সেৱা আগবঢ়াইছিলে সেই ৰোগীসকলো আমাক তেওঁলোকৰ জৱান বন্দী আমি লৈছোঁ তেওঁলোকো জনাইছে যে তেওঁলোকে তাতে চিকিৎসা তেওঁলোকে লাভ কৰিছিলে আৰু তেওঁলোকক আৰ্থিকভাৱে শোষণ কৰা হৈছিলে গতিকে বৰ্তমান সময়ত আমাৰ এই অভিযান অব্যাহত আছে আৰু এই অভিযান কালতে আমি কিছুসংখ্যক লোকৰ আমি নাম আমি শ্বৰ্টলিষ্ট কৰি অনুসন্ধান কৰি আছিলোঁ অনুসন্ধান কালতো তেওঁলোকে ভুৱা চিকিৎসক হিচাপে প্ৰমাণিত হৈছে কিন্তু তেওঁলোকে বহুত কেইজন লোক বৰ্তমান পলাতক অৱস্থাত আছে আৰু এই ইয়াৰ যি প্ৰাৰম্ভিক তদন্তত আমি দেখিছো যে শিলচৰত অৱস্থিত দুটা এজেঞ্চিয়ে এতিয়া মই নাম নকওঁ দুটা এজেঞ্চিয়ে ভুৱা এজেঞ্চি তেওঁলোকে তেওঁলোকক ভুৱা এম বি বি এছৰ চাৰ্টিফিকেট যোগান ধৰাত তেওঁলোকক সহায় কৰিছে গতিকে আমি সেইখিনিও অনুসন্ধান কৰি আছো আৰু সেই যিকেইজন ব্যক্তিয়ে এই ভুৱা এজেঞ্চি চলাই আছিলে তেওঁলোককো আমি বৰ্তমান আমি অনুসন্ধানৰ পাৰভিউত আমি তেওঁক ৰাখি তেওঁলোকক ৰাখিছোঁ আৰু অতি শীঘ্ৰেই আমি আৰু কেইবাজন ব্যক্তিক আমি ভুৱা চিকিৎসক আমি কৰায়ত্ব কৰি তেওঁলোকক আমি অনাৰেবল আদালতত আমি হাজিৰ কৰাবলৈ সক্ষম হওঁ বুলি আশা কৰিছোঁ আৰু এই যিটো চক্ৰ ইয়াত কাম কৰি আছে ইয়াৰ বিৰুদ্ধে আমি কঠোৰ হৈ আছো আৰু কোনো ধৰণৰ এনেকুৱা অবৈধ স্বাস্থ্য সেৱাৰ নামত অবৈধ ব্যৱসায় চলাই থকা যিকোনো ব্যক্তি আৰু যিকোনো অনুষ্ঠানৰ বিৰুদ্ধে আমি কঠোৰতম আইনগত ব্যৱস্থা ল'বৰ কাৰণে আমি তৎপৰ হৈ আছো বৰ্তমানলৈকে আমি আঠজন ব্যক্তিক এৰেষ্ট কৰিছো আৰু সকলো কেইজনী চিকিৎসকে ভুৱা আৰু তেওঁলোকৰ পৰা আমি লাভ কৰা তথ্যমতে তেওঁলোকে সম্পূৰ্ণৰূপে আভুৱা ভৰি দুৰ্গত লোকৰ আৰু স্থানীয় ৰাইজক তেওঁলোকে আৰ্থিকভাৱে চিকিৎসা সেৱাৰ নামত শোষণ কৰি আছিল Meghalaya, the abode of clouds. Known for Cherrapunji's rains, Maulinong's cleanest village, and the breathtaking Living Root bridges. A land where music flows through every street and nature embraces culture. But beyond its beauty, Meghalaya is also part of a larger journey the Northeast Integration Rally. This rally isn't about speed, it's about discipline, adventure, and showcasing Northeast India's roads, culture, tourism, and unity. From Shillong to Cherrapunji, the rally explores Meghalaya's wonders while also spreading messages on road safety, climate change and cultural exchange. So when you think of Meghalaya, think beyond clouds. Think of a state that's part of a movement connecting the entire northeast. From Kaziranga's wild heart where rhinos roam free to the open roads where adventure begins to Shillong's pristine landscapes where clouds kiss the mountains. And people come together to celebrate unity. The Northeast Integration Rally is more than a drive, it's a campaign of culture, climate action, and connection. Discover the natural wonders of Northeast India, one stop at a time.